হাই এভৰিৱান, আজি মোৰ প্ৰথমটো ব্লগ। মই আজি প্ৰথমটো ব্লগ মোৰ পাকঘৰৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছোঁ। আজি আছে মোৰ লগত এয়া ছাগলী মাংস, এয়া আদা নহৰু পেষ্ট আৰু লগত আলুগুটি, এয়া মছলা। আপোনালোকে চাই যাব মই কেনেদৰে বনাম। এয়া কেৰাহী পাতি ল'লোঁ, তেল দিয়া হৈ গ'ল, কেৰাহী গৰম হ'ল। আৰু এতিয়া দিম পিঁয়াজ, লগত দিলোঁ নহৰু, আদা আৰু নহৰু পেষ্ট কৰি থৈছিলোঁ, এয়া দিলোঁ। ভালদৰে লৰাই মিক্স কৰি দিম সকলো। তাৰপিছতে এয়া মোৰ মছলা, ধনিয়া, মিট মছলা, গৰম মছলা, ৰেড চিলি আৰু জিৰা পাউডাৰ মই ইয়াত এড কৰি দিম। মোৰ মাংসখিনি ভজা হৈ গৈছে, চাওকচোন কিমান ধুনীয়া ৰং আহিছে। এতিয়া মই ইয়াত দি দিম আলু, ভালদৰে লৰাই ল'ম। এতিয়া ঢাকি দিম। মাংসখিনি চাওকচোন কিমান ধুনীয়া কালাৰ আহিছে। মই এতিয়া ইয়াত দি দিম অলপমান পানী। গৰম পানী দিয়াৰ বাবে লগালে উতলি আহিলে। আৰু এতিয়া মই ঢাকি দিম। মাংসখিনি মই কুকাৰত ভৰাই চিটি মৰাই দিছিলোঁ। কুকাৰত এনেই ছাগলী মাংস চিটি মৰাই দিলে খাবলৈ সোৱাদ হয় বুলি কয়, সেইকাৰণে মই চিটি মৰাই দিছিলোঁ। আপোনালোকে কেনেকৈ বনাই জনাবচোন। এয়া আমাৰ খানাৰ ওচৰত ৰেডি। এয়া সুস্বাদু ছাগলী মাংস আৰু উখোৱা চাউলৰ ভাত। আমি খাবলৈ লগতে কৈ দিয়া, দাইল আছে, ভাজি আছে, দাইল আৰু ইয়াৰ ভাজি, ৰঙালাও ভাজি আৰু এই ছাগলী মাংস। এইপিনে আমাৰ ছোৱালীজনী বহি আছে, এইপিনে আমাৰ ছোৱালীজনী বহি আছে, কোৱা আকৌ হাই কোৱা। এয়া ভাত আৰু মাংস। আমাৰ ছোৱালীজনীয়ে মাংসৰ লগত দাইল নাখায় বাৰু, সেইকাৰণে কমকৈ দিয়া হৈছে, দাইল নাই দিয়া। খোৱা। আৰু এয়া মোৰ খানা।